নমস্কাৰ মোৰ অসমৰ প্ৰত্যেকগৰাকী ছাত্র ছাত্রী সকলোৈ দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ অসম চৰকাৰৰ ডাঙৰ ঘোষণা যি সকল ছাত্র ছাত্রীয়ে আসাম এইচএস এক্সাম দিছিল সেই সকল ছাত্র ছাত্রীসকলৰ কাৰণে আহি গল ভাল খবৰ কিয়নো অসম চৰকাৰে আৰম্ভ কৰিলে 2023 চনৰ প্ৰজ্ঞান ভাৰতী স্কুটি আঁচনি তো যি সকল ছাত্রীয়ে আসাম এইচএস এক্সাম দিছিল সেই সকল ছাত্রীৰ কাৰণে অসম চৰকাৰে লৈ আহিছে নতুনকৈ 2023 চনত প্ৰজ্ঞান ভাৰতী আঁচনি প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত অসমৰ ছাত্রীসকলে চৰকাৰৰ পৰা লাভ কৰিব পাৰিব এখনকৈ ফ্ৰী স্কুটি কিমান তাৰিখৰ পৰা আবেদন আৰম্ভ হ'ব কিমান শতাংশ নাম্বাৰ পালে 2023 চনত স্কুটি লাভ কৰিব সবিশেষ জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকক তো এই বিষয়ত এনেকুৱা এখন নটিফিকেশ্যন আমাৰ হাতত আহি পৰিছে ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ ইয়াতে লিখা আছে প্ৰজ্ঞান ভাৰতী স্কিম ইজ এন আসাম গভৰ্ণমেণ্ট স্কিম আণ্ডাৰ হুইজ মেৰিটেৰিয়াছ গাৰ্লছ ষ্টুডেণ্ট হু পাছড হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সামিনেশ্যন উইথ ফাৰ্ষ্ট ডিভিশ্যন উইল ৰিচিভ ইলেক্ট্ৰল অৰ পেট্ৰল স্কুটি গভট অফ আসাম হেজ এক্টিভেট দ্য অনলাইন পৰ্টেল অফ প্ৰজ্ঞান ভাৰতী স্কিম ফৰ এপ্লিকেশ্যন টু ৰিচিভ স্কুটি কেণ্ডিডেটছ কেন এপ্লাই অনলাইন ভিজিটিং সেৱা অনলাইন ডট অ' আৰ জি তো যিসকল গাৰ্লছে আসাম এইচ এছ এক্সাম দিছিল সেইসকল গাৰ্লছে যদি ফাৰ্ষ্ট ডিভিশ্যন পাইছে তেন্তে অসম চৰকাৰৰ প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত এখনকৈ চৰকাৰী স্কুটি লাভ কৰিব পাৰিব তো যিসকল ছাত্ৰীয়ে ফাৰ্ষ্ট ডিভিশ্যনত পাছ কৰিছে সেইসকল ছাত্ৰীক অসম চৰকাৰে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত অতি সোনকালে আবেদন কৰিবলৈ দিব আৰু আবেদন কৰাৰ পিছতে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত এখনকৈ ফ্ৰী স্কুটি লাভ কৰিব তো আপোনালোকৰ ঘৰত যদি ফাৰ্ষ্ট ডিভিশ্যন পোৱা ছাত্ৰী আছে তেন্তে সেই ছাত্ৰীৰ কাৰণে আপোনালোকে কিন্তু বিচাৰিলেই মোবাইল দি প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত অনলাইন এপ্লিকেশ্যন কৰিব পাৰে অনলাইন এপ্লিকেশ্যন কৰাৰ কাৰণে আপোনালোকে সেৱা অনলাইন ডট অ' আৰ জিৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব লাগিব তো সেৱা অনলাইন ডট অ' আৰ জিৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰি আপোনালোকে প্ৰজ্ঞান ভাৰতী আঁচনিৰ কাৰণে এপ্লাই কৰিব পাৰিব তাৰপিছত আৰু কোৱা হৈছে যিসকল ছাত্ৰীয়ে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত স্কুটি লাভ কৰিব সেইসকল ছাত্ৰীৰ কাৰণে অসম চৰকাৰে কৈছে যে এবাৰ স্কুটি লাভ কৰাৰ পিছত কমেও তিনি বছৰ চলাব লাগিব তিনি বছৰৰ ভিতৰত কিন্তু এইচ এছ পাছ কৰা ছাত্ৰীসকলে নিজৰ স্কুটিখন বিক্ৰী কৰিব নোৱাৰিব তিনি বছৰ কিন্তু নিজৰ লগতে ৰাখিব লাগিব তো এতিয়া আপোনালোকক জনাই আছোঁ প্ৰজ্ঞান ভাৰতী আঁচনিৰ এপ্লিকেশ্যন কেতিয়াৰ পৰা আৰম্ভ হ'ব তো প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত অনলাইন এপ্লিকেশ্যন এতিয়ালৈকে আৰম্ভ হোৱা নাই যেতিয়া অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব মোৰ চেনেলত ভিডিঅ' বনাই আপোনালোকক জনাই দিম অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু এটা কথা আপোনালোকক জনাই দি আছোঁ যিসকল ছাত্ৰীয়ে ফাৰ্ষ্ট ডিভিশ্যন লাভ কৰিব বা যিসকল ছাত্ৰীয়ে 60%ৰ ওপৰত নম্বৰ লাভ কৰিব সেইসকল ছাত্ৰীয়েহে কেৱল লাভ কৰিব প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত স্কুটি তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পাইছে নিশ্চয় কমেণ্ট বক্সত